এইটো একদম এক নম্বর দলাল দলাল হয় এক নম্বর দলাল এক নম্বর টাকলু তো ঢেকাজুলি গলার তো গম পাবি ভাল ছোৱালীক মারি পেলাইছ ন এইটো মুখটো চাখ এইটো চাখ এইটো চাহু স্যার চাখ এইটো এইটো চাখ পয়সা লাগে অকল পয়সা লাগে ইয়াক অকল পয়সা লাগে ইয়াক চাহু ভাল ভাল ছোৱালীক আমাক মারি পেলাইছে কালি অকল পয়সা লাগে কিমান পয়সা লাগে তোক এইটো চাখ এইটো চাখ ইয়াক জুতা জুতা মারি এইটো চাক এইজনে চাহু স্যার চাক ঢেকাজুলি চিভিলতে কর্মরত ইয়াত প্রাইভেটত আমাক আনি আমার ছোৱালীজনীক মারি পেলাই আমি ইতিমধ্যে দর্শকসকলক এক্সক্লুসিভ দৃশ্যাংশ দেখাইছো কি পরিস্থিতির সৃষ্টি হয়েছিল আসলতে চিকিৎসালয়খনত সেয়া ইতিমধ্যে আমি দর্শকসকলক অবগত করেছো পুনর্বার জানাইছো তেজপুরত প্রসূতির মৃত্যু কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় সন্তান জন্ম দিয়াৰ পিছতে মৃত্যু হয় এগৰাকী প্রসূতির মৃত প্রসূতিগৰাকী হৈছে ঢেকিয়াজুলিৰ সুনানা সাহা তেখেতৰ বয়স আছিল 22 বছর তেজপুর অনন্ত মেমোরিয়াল হাসপাতালত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা চিকিৎসক প্রদীপ কুমার সাহুর বিরুদ্ধে ভুল চিকিৎসার গুরুতর অভিযোগ উত্থাপন করেছে সুনানা সাহা নামের প্রসূতিগৰাকীৰ অভিভাবকে সন্তান জন্ম হওয়ার পূর্বে নিশা আৰু পুৱা দুবারকৈ অস্ত্রোপচার করে চিকিৎসকজনে এটা ভয়ঙ্কর অভিযোগ উত্থাপন হয়েছে এজন সরকারি চিকিৎসকৰ বিরুদ্ধে চিকিৎসকগৰাকীৰ নাম হৈছে প্রদীপ কুমার সাহু তেওঁৰ বিরুদ্ধে ভুল চিকিৎসার অভিযোগ উত্থাপন করেছে পরিয়ালের লোকে সন্তান জন্ম হওয়ার পূর্বে নিশা আর পুয়া দুবারকৈ অস্ত্রোপচার করার অভিযোগ উত্থাপন হয়েছে চিকিৎসকজনের বিরুদ্ধে প্রসূতির পরিয়াল আর আত্মীয়র অভিযোগের ভিত্তিতে ইতিমধ্যে স্থানীয় কসারিকাও আরক্ষী চিকিৎসকজনক আটক করেছে মৃতদেহ মরণোত্তর পরীক্ষার বাবে তেজপুর মেডিকেল কলেজ হাসপাতাল প্রেরণ করা হয়েছে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে আমি পুনর্বার জানাইছো অনন্ত মেমোরিয়াল হাসপাতালত এই ঘটনা সংঘটিত হয়েছে এখন তেজপুর অনন্ত মেমোরিয়াল হাসপাতাল চিকিৎসকর গাফিলতির বাবে এগারী প্রসূতির মৃত্যু হওয়ার অভিযোগ উত্থাপন হয়েছে আর তার পাশতে চিকিৎসালয়খনত কি পরিস্থিতির সৃষ্টি হয়েছে রোগীর অভিভাবকে প্রসূতিগারীর অভিভাবকে কেনে ধরনের পরিস্থিতির সৃষ্টি করেছে কি অভিযোগ উত্থাপন করেছে প্রদীপ কুমার সাহু নামের সরকারি চিকিৎসকগারীর বিরুদ্ধে আমি দৃশ্যাংশ দর্শক দেখাইছো এক্সক্লুসিভ দৃশ্যাংশ দ্য নিউজ প্লাসর হাতত আঁকি পড়েছে আমি দৃশ্যাংশ দেখাইছো পুনর্বার জানাইছো তেজপুরত প্রসূতির মৃত্যু কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে চিকিৎসকৰ গাফিলতিৰ বাবে ৰাজ্যত পুনৰ মৃত্যু হৈছে এগৰাকী ৰোগীৰ আমি পুনৰবাৰ জনাইছো চিকিৎসকৰ ভুল চিকিৎসাৰ অভিযোগ উত্থাপন হৈছে চিকিৎসকৰ গাফিলতিৰ বাবে এগৰাকী প্ৰসূতিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে এই অভিযোগ উত্থাপন কৰিছে প্ৰসূতিগৰাকীৰ অভিভাৱকে আমি দৃশ্যাংশ দৰ্শকক দেখুৱাইছো আৰক্ষীয়ে ইতিমধ্যে চিকিৎসক প্ৰদীপ কুমাৰ সাহুক আটক কৰিছে এইফালে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ টি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে কিন্তু কি পৰিস্থিতিৰ সৃষ্টি হৈছিল অনন্ত মেমৰিয়েল হাস্পাতালত আমি পুনৰবাৰ জনাইছো ৰাজ্যত পুনৰ চিকিৎসকৰ গাফিলতিৰ বাবে ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন হৈছে ৰাজ্যত বাৰে বাৰে কিয় এনে ধৰণৰ ঘটনা সংঘটিত হয় চিকিৎসকৰ গাফিলতিৰ বাবে বা চিকিৎসা কৰ্মীৰ ভুলৰ বাবে কিয় বাৰে বাৰে ৰোগীয়ে প্ৰাণ হেৰুৱাব লগা হয় সেই প্ৰশ্ন উত্থাপন হৈছে অভিভাৱকসকল যথেষ্ট ক্ষোভত ফাটি পৰিছে তেওঁলোকৰ মাজত উত্তেজনাময় পৰিস্থিতি আমি দৃশ্যাংশ দৰ্শকক দেখুৱাইছো আমি পুনৰবাৰ জনাইছো এখন হৈছে তেজপুৰ অনন্ত মেমৰিয়েল হাস্পাতাল চিকিৎসকৰ গাফিলতিৰ বাবে চিকিৎসকৰ ভুল চিকিৎসাৰ বাবে প্রসূতির মৃত্যু হওয়ার অভিযোগ উত্থাপন করেছে প্রসূতিগারীর পরিয়ালের লোকে আর এফালে চিকিৎসক প্রদীপ কুমার সাহুর বিরুদ্ধে ভুল চিকিৎসার অভিযোগ উত্থাপন হয়েছে ঢেকিয়াজুলি মনবরনাথ 30খন বিছনাযুক্ত চিকিৎসালয়ের সরকারি চিকিৎসক হয়েছে প্রদীপ কুমার সাহু আর প্রদীপ কুমার সাহুক ইতিমধ্যে কসারগাঁও আরক্ষীয়া আটক করেছে এফালে মৃতদেহ মরণোত্তর পরীক্ষার বাবে প্রেরণ করা হয়েছে কিন্তু উত্তেজনা মার্জনা নাই অনন্ত মেমোরিয়াল হাসপাতালত এতিয়া উত্তেজনা মার্জনা নাই এগারী প্রসূতির মৃত্যু কেন্দ্র করে উত্তেজনাময় পরিস্থিতির সৃষ্টি হয়েছে চিকিৎসক প্রদীপ কুমার সাহুর বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন হয়েছে তেও চিকিৎসাত গাফিলতি করার অভিযোগ উত্থাপন হয়েছে প্রসূতিগারী সন্তান জন্ম হওয়ার পূর্বে নিশা আর পুয়া দুবারকৈ অস্ত্রোপচার করার অভিযোগ উত্থাপন হয়েছে সন্তান জন্ম হওয়ার পূর্বে কিয় নিশা আর পুয়া দুবারকৈ অস্ত্রোপচার করবলগা হল তাক লৈ প্রশ্ন উত্থাপন হয়েছে
অভিভাৱকসকল ক্ষোভত ফাটি পৰিছে। আমি এক্সক্লুচিভ দৃশ্যাংক দৰ্শকসকলক দেখুৱাইছো, পুনৰবাৰ জনাইছো, তেজপুৰ অনন্ত মেমৰিয়েল হাস্পতালতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এগৰাকী প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়খনত। ৰোগীৰ অভিভাৱকে, প্ৰসূতিগৰাকীৰ অভিভাৱকে কি অভিযোগ উত্থাপন কৰিছে আমি মন্তব্য আগবঢ়াইছো। প্ৰথম বেবী আছিলে কালি ৰাতিপুৱা আপুনি 3:00 আমি চিভিল হস্পিটেলত ভৰ্তি কৰিলোঁ। প্ৰদীপ কুমাৰ চাহু ছাৰে আমি প্ৰথমৰ পৰা ট্ৰিটমেণ্ট কৰি আহিছে। তো কালি লৈ যোৱাৰ পিছত ক'লে ক্ৰিটিকেল আছে, চিজাৰিং কৰিব লাগিব, ইয়াততো মই নকৰোঁ, তুমি অনন্ত মেমৰিয়েলত লৈ যোৱা। তো আমি কৈছে 7:00 তোমালোকৰ লৈ যোৱা, আমাৰ ঘৰৰ ওচৰতে ঘৰতে ৰাখিলোঁ। 8:30 ইয়াৰ পৰা ওলাই লৈ আহি ইয়াতে এডমিট কৰিলোঁ। আপোনাৰ 10:48 চিজাৰিং হ'ল। চিজাৰিং একদম ছাৰ নৰ্মেল, চিজাৰিং ধুনীয়াকৈ হ'লে বেবী ভাল, পেচেণ্টজনীও ভাল, হাঁহি আছে, বহি আছে, খেলি আছে, চবেই ভাল, দিনটো গোটেই ভালেই গ'ল। তাৰপিছত ৰাতি 12:00 পেচেণ্টৰ পেটটো ফুলি আহিলে। পেটটো ফুলি আহোঁতে অশান্তি পালে। তাৰপিছত চাহু ছাৰে নাছিলে, ছাৰ নাচোতে বেলেগ ছাৰ এজনে আছিলে, ছাৰে চালে, চাৰ পিছত ক'লে আপোনাৰ কিবা ল' আছে, চুগাৰ ল' আছে, কিবা আছে, ব্লাড লাগিব। আমি লগে লগে আমি নাছিলোঁ ঘৰত, আমি ফোন কৰিলোঁ, কৰিলোঁ ব্লাডটো দিয়া কৰক, আমি আহি আছোঁ। আমি ৰাতিপুৱা 3:30 আহি পালোঁ। আহি পোৱাতে চাহু ছাৰক ফোন কৰা হ'ল, আমাৰ যোন লগতে আছিলে মাইকী মানুহ এজনী, ফোন কৰিলে, ফোন কৰে 3:30 চাহু ছাৰে আকৌ আহিলে। অহাৰ পিছতে ক'লে এইটো অপাৰেশ্যন কৰিব লাগিব আৰু এবাৰ চিজাৰিংটো। তেতিয়ালৈকে পেটটো পূৰা ফুলি আছিলে, তেতিয়ালৈকে নৰ্মেল আছিলে। চিজাৰিং ভিতৰত চিজাৰিং হলত লোৱাত, অপাৰেশ্যন হলত লৈ যোৱাৰ পিছতে, চিজাৰিং কৰাৰ পিছতে আপোনাৰ ধৰকচোন 1 ঘণ্টা 1 ঘণ্টা পিছতে ছাৰে ভিতৰত আছিলে, আমি বাহিৰত বহি আছিলোঁ। ছাৰক সুধিলোঁ, ছাৰ দুবাৰ কেনে আছে, কয় নৰ্মেল আছে, ভালেই আছে, এতিয়া আগৰ পৰা ভাল। অলপ পিছত আপোনাৰ 1 ঘণ্টা পিছতে ওলাই কৈ যে মই বচাব নোৱাৰিলোঁ। তো এইটো ৰং ট্ৰিটমেণ্ট হ'ল, মানে চিজাৰিং আমাৰো ঘৰতে বেবী হৈছে, আমিয়ে চিজাৰিং কৰাইছোঁ। চিজাৰিং হ'লে আপোনাৰ প্ৰেচাৰ প্ৰেচাৰত ব্লাডিং হয়, এইটো চিজাৰিংটো এনেকুৱা টাইপৰ হৈছে যাতে নাকে নাকে মুখে ব্লাডিং হৈছে। তো এইটো চিধা চিধি ভুল ট্ৰিটমেণ্ট হৈছে। আৰু ছাৰে চিভিল হস্পিটেলৰ ডক্টৰ হয়, তেওঁ আগৰ পৰাই বহুত ই আছে, বহুত ক্ৰিটিকেল, তেওঁৰ বহুত ৰেকৰ্ড আছে। আগতে আপুনি নৰ্মেল কেছতো গৈ টকা লাগে তাক, তেওঁ এনেকৈ টকা লৈ লেনদেন আছে তেওঁলোকৰ, আৰু তেওঁ তাতে কৰি দিব পাৰে কেছটো, কিন্তু সিহঁতে প্ৰাইভেটত লৈ আহিছে যে প্ৰাইভেটত 2 পইচা বেছিকৈ পাম। আমি কৈছোঁ ছাৰ টকা লাগিলে লাগক, যাতে পেচেণ্টটো ভাল হ'ব লাগে। ডক্টৰৰ নাম কি? প্ৰদীপ কুমাৰ চাহু। এইটো গাইনো ডাক্তৰ হয়, চিভিলত বহে। আমাৰ দেখিছোঁ সুনেনা চাহ, হ্যাঁ সুনেনা চাহ, আপোনাৰ 22 বছৰমান হ'ব। হয় ছাৰ, 22 বছৰমান হ'ব ছাৰ। ডক্টৰকতো আমি কোৱা মতে, আমি যেতিয়া হুলস্থুল কৰা অলপতো হুলস্থুল কৰিবই, দেউতাকে মাকে চবে এনে কান্দা পকা কৰোঁতে পুলিচ প্ৰশাসনে গৈ তেওঁক লৈ গ'ল। তাৰপিছত আমি ছাৰ পুলিচ প্ৰশাসনক এইটোৱে ক'ব বিচাৰোঁ যে এইটো উচিত তদন্ত হ'ব লাগে, আৰু DC মহোদয়কো কৈছোঁ, স্বাস্থ্য বিভাগকো কৈছোঁ যাতে উচিত ব্যৱস্থা হ'ব লাগে। এইটো ছাৰ এনেকুৱা হ'লে গৰীব মানুহ ছাৰ এনেকৈ মৰি যাব, তেওঁ আগৰ পৰাই এনেকুৱা কৰি আছে স্বভাৱ। ছাৰ এইটো চিভিলত কৰে, 30 বেডত কৰে, ঢেকিয়াজুলি চিভিলত। আমি ইতিমধ্যে মৃত প্ৰসূতিগৰাকীৰ অভিভাৱকৰ মন্তব্য আপোনালোকক শুনাইছোঁ, আৰু তেওঁলোকে কি অভিযোগ উত্থাপন কৰিছে সেয়াও আপোনালোকৰ আগত আগবঢ়াইছোঁ। আৰু পুনৰবাৰ জনাইছোঁ, সুলানা চাহা নামৰ এগৰাকী 22 বছৰীয়া প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি তেজপুৰ অনন্ত মেমৰিয়েল হাস্পতাল নামৰ ব্যক্তিগত খণ্ডৰ এখন চিকিৎসালয়ৰ বিৰুদ্ধে এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে। প্ৰদীপ কুমাৰ চাহু নামৰ চৰকাৰী চিকিৎসকগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, আৰু তেখেতৰ গাফিলতিৰ বাবে, চিকিৎসকগৰাকীৰ গাফিলতিৰ বাবে প্ৰসূতিৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। কিন্তু ৰাজ্যত কেৱল এই প্ৰথমটো ঘটনা নহয়, চিকিৎসকৰ গাফিলতিৰ বাবে বা চিকিৎসাকৰ্মীৰ ভুল চিকিৎসাৰ বাবে ৰোগীৰ মৃত্যু হোৱাৰ ঘটনা এই প্ৰথম নহয়। ৰাজ্যত বাৰে বাৰে এনেধৰণৰ ঘটনা বাৰম্বাৰ সংঘটিত হৈছে, আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া ৰাজ্যত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কিয় বাৰে বাৰে চিকিৎসাকৰ্মী বা চিকিৎসকৰ ভুলৰ বাবে ৰোগীয়ে প্ৰাণ হেৰুৱাব লগা হয়, বা এই ক্ষেত্ৰত এইসকল চিকিৎসক বা চিকিৎসাকৰ্মীক কোনে নাকি লগাব, বা এইসকল ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ক কোনে নাকি লগাব, এই ক্ষেত্ৰত প্ৰশাসনৰ কি ভূমিকা হ'ব, কিয় ৰাজ্যত বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাইছে, আৰু এই ক্ষেত্ৰত কোনে কেনেধৰণৰ ভূমিকা লৈ এইসকলক নাকি লগাব, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে।